হাই ফ্ৰেণ্ডছ, মই ৰোহিত, মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক আৰু এটা অৰ্কিড দেখাবলৈ লৈছোঁ। এইটো আচৰিত কথাটো হ'ল ইয়াৰ কোনো পাত নাই, লিফলেছ অৰ্কিড বুলি ক'ব পাৰি। কিন্তু এইটো বহুতে সেইটোৱে ভাবে, কিন্তু একচুৱেলি সেইটো তেনেকুৱা নহয়। ইয়াৰ মোটামুটি ইয়াৰ ফুলি যোৱাৰ পিছত এপ্ৰিল মানত যেতিয়া বৰষুণ পৰিব, তেতিয়া ইয়াৰ পাত দুখিলামান পাত ওলাব, আকৌ মে' মানত ইয়াৰ পাত সৰি যাব। সেইটো কাৰণে পাত বহুতেই দেখা নাপায়, সেইটো কাৰণে কয় যে লিফলেছ অৰ্কিড বুলি বা পাত নথকা অৰ্কিড। অকল পাত নথকা অৰ্কিড নথকা নহয়, আছে তেনেকুৱাও। এইটো অকল শিপা আছে, শিপা থকা এয়া চাওক। সেইটো কাৰণে মানুহে লিফলেছ অৰ্কিড বুলি ধৰি লয়, গতিকে মই লিফলেছ বুলিয়ে কৈছোঁ। এইটো লিফ নথকা বা পাত নথকা অৰ্কিড। এইটো হৈছে চিল'চিষ্টা লুনিফেৰা। ইয়াৰ কেইবাটাও স্পেচিছ পোৱা যায়। চিল'চিষ্টা আসনিয়ইডেছ, চিল'চিষ্টা বিডিফোলিয়া, চিল'চিষ্টা তেনেকৈ পোৱা যায় কেইবাটাও। কিন্তু ইয়াৰ কালাৰ চিল'চিষ্টা লুনিফেৰাই হয় এইটো, কিন্তু লুনিফেৰাৰো কালাৰ কেইবাটাও পোৱা যায়। তাত বিডিফোলিয়াৰ কেইবাটাও কালাৰ পোৱা যায়। ফুলটো একেবাৰে সৰু নহয়, ফুলটো যথেষ্ট ডাঙৰ আছে, মোটামুটি প্ৰায় 5-6 ইঞ্চ মান দীঘল হয়। ধুনীয়া লাগে ফুলটো। আৰু মোটামুটি ফুলি মোৰ এসপ্তাহমান হ'ল। মই চাগে এসপ্তাহ বেছিয়ে হ'ল, মই ভিডিঅ' বনাব পৰা নাছিলোঁ। আজি ভিডিঅ' বনালোঁ আপোনালোকৰ কাৰণে, দেখুৱাবৰ কাৰণে। যোৱা বছৰ চাগে আপোনালোকক দেখুৱাইছোঁ, যোৱা বছৰ মই ইমান ভালকৈ ফুলা নাছিলে, গছজোপা পুৰণি হ'ল। এইবছৰ অলপ ভালকৈ ফুলিছে, আৰু অহা বছৰ আৰু ভালকৈ ফুলিব ইয়াতকৈ। যদি আপোনালোকৰ আছে তেতিয়াহ'লে আপোনালোকৰ চাগে ফুলিছে যদি আছে, আৰু যদি ফুলা নাই হয়তো এতিয়া কলি ওলাব আপোনালোকৰ। কিছুমান ঠাইভেদে বা ৱেডাৰৰ কাৰণে অলপ আগত কিছুমান ঠাইত অলপ আগত ফুলে বা কিছুমান ঠাইত অলপ পিছত ফুলে, তেনেকুৱাও হয়, অকা পিছা হয়। সেইটো লৈ অকণমান টেনশ্যন বা চিন্তা কৰিব নালাগে, ধুনীয়াকৈ ফুলি যাব। ইয়াৰ কোনো কেয়াৰ ল'বলগীয়া তেনেকৈ একো নাই। ইয়াক জাষ্ট কাঠৰ টুকুৰা এটাত এনেকৈ বান্ধি দিলে হ'ল, কাঠৰ টুকুৰা বা গছত বান্ধি দিলে হৈ যাব। আৰু ইয়াক অলপ ছাঁত ৰাখিলে হৈ গ'ল। একেবাৰে যে ছাঁতে ৰাখিবলৈ তেনেকুৱা নহয়, অলপ ৰ'দ পালে একো নাই, ধুনীয়াকৈ হৈ থাকে। কিন্তু ফুলটো ধুনীয়া লাগে, সেইটো মইতো বহুত ধুনীয়াই দেখোঁ। বিশেষকৈ মইতো সৰু সৰু ফুলবিলাকহে বেছি ভাল পাওঁ অৰ্কিডৰ। আপোনালোকে কিমান ডাঙৰ ডাঙৰ ভাল পায় নে সৰু ভাল পায় মই নাজানো, কিন্তু মোৰ সৰুবিলাকহে বেছি ভাল লাগে। সেইটো কাৰণে মই সৰুবিলাকহে বেছি ৰাখোঁ। আপোনালোকেও এনেকৈ এইবিলাক ৰাখিব পাৰে। আৰু আজিকালি বহুতে আকৌ ঠাই নোহোৱাৰ কাৰণে সৰু সৰু অৰ্কিডবিলাক বা মিনিয়েচাৰ অৰ্কিডবিলাকহে ৰাখিবলৈ আৰম্ভ কৰিছে। প্ৰায় মই তেনেকৈ দেখি আছোঁ, বহুতে বা তেনেকৈ কণ্টেক্টো কৰা হয় বা দেখাও পাওঁ। আপোনালোকেও কৰিব পাৰে যদি আপোনালোকৰ ঠাই কম আছে তেতিয়াহ'লে। দেখিছে মৌমাখি ইয়াৰ ফুলৰ পৰা লৈ আছে বা পলিনেশ্যন কৰাই আছে। এইবিলাক ইহঁতে একচুৱেলি পলিনেশ্যন কৰে। ইয়াৰ ধুনীয়াকৈ এইবিলাক একচুৱেলি পলিনেটৰ হয়, ধুনীয়াকৈ পলিনেশ্যন কৰে। তাৰ ফলত ধুনীয়াকৈ গুটি হয়, আৰু গুটিৰ পৰা ইয়াৰ হ'ব পাৰে, ইয়াৰ পুলি হ'ব পাৰে। কিন্তু পলিনেশ্যন যেতিয়া হয়, ফুলটো সোনকালে নষ্ট হৈ যায়, আৰু পলিনেশ্যন নহ'লে ফুলটো অলপ হ'লেও সময় বেছি থাকে। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰি, শ্বেয়াৰ কৰি, ছাবস্ক্ৰাইব কৰি, লগতে বেল আইকন দবাই দিব।